লোকসভা নির্বাচনত আমি জিকিমেই, আমি বারোটা মানত জিকিম, আর বিরোধী খুব বেশি বিরোধী দুটা মানত জিকিব পারে। ভূপেন বৰা ডাঙৰীয়াৰ কৰে নকৰে আমাৰ মতলব নাই, তেওঁলোকে কৰিলেও নকৰিলেও আমাৰ ওপৰত একো প্ৰভাৱ নপৰে, কাৰণ আমি ইতিমধ্যে ইলেকশ্যনত জিকিমেই। তেওঁলোকে এটা দুটা সমষ্টিত ক'ৰবাত জিকিবলৈ প্ৰয়াস এটা কৰিব, বাকী দেখোন কেণ্ডিডেটে নাই। যোৰহাটত কোন কেণ্ডিডেট হ'ব নাম শুনিছে নেকি এতিয়ালৈকে আপোনালোকে? ডিব্ৰুগড়ত কোন কেণ্ডিডেট হ'ব নাম শুনিছে নেকি? ডিব্ৰুগড়ত যিগৰাকী প্ৰাৰ্থীয়ে খেলিব বুলি ওলাইছিলে তেওঁ বুলি এতিয়া লখিমপুৰ যাব খোজে। তেজপুৰত কোন কেণ্ডিডেট শুনিছে নেকি আপোনালোকে? আপোনালোকে কাজিৰঙাত কোন কেণ্ডিডেট শুনিছে নেকি? গুৱাহাটীত কোন কেণ্ডিডেট শুনিছে নেকি? বৰপেটাত কোন কেণ্ডিডেট শুনিছে নেকি? বা আপোনালোকে শিলচৰত কোনোবা শুনিছে নেকি? ডিফুত কোনোবা শুনিছে নেকি? অঁ, তেওঁলোকে ক'ত লাগে? নগাঁৱৰ কাৰণে যুঁজ কৰি আছে, নগাঁৱৰ কাৰণে যুঁজ কৰি আছে। নগাঁৱত প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াকো লাগে, গৌৰৱ গগৈ ডাঙৰীয়াকো লাগে, আৰু তেওঁলোকৰ যুঁজ হৈ আছে ক'ত? টিকটৰ কাৰণে কৰিমগঞ্জত, কাৰণ তেওঁলোকে য'ত মুছলমান ৰাইজ থাকে তাত জিকিব বুলি ভাবে। কিন্তু মই নাভাবোঁ যে মুছলমান ৰাইজে তেওঁলোকে এবাৰ ভোট দিব, কাৰণ তেওঁলোকক নিদিয়ে কিয়? তেওঁলোকে ৰাইজৰ কাৰণে কোনো কাম নকৰিলে, ৰাইজক অকল মিছা কথা ক'লে, ৰাইজক অপশাসন দিলে, গতিকে আমি এতিয়া আৰু চিন্তা নকৰাকৈ জিকিব পৰা ব্যৱস্থা হ'ল। তিনি গগৈ, এইটো ক'ত সাম্প্ৰদায়িক কথা বতৰা আছে কওকচোন? এইবিলাক সাম্প্ৰদায়িক কথা বতৰা। তিনি গগৈৰ নামত লগত দেখোন এজন বৰগোহাঁয়ো নাই, বুঢ়াগোহাঁয়ো নাই। গতিকে সাম্প্ৰদায়িক ধ্যান ধাৰণাৰে অসমত কোনো ৰাজনীতি কৰিব নোৱাৰে। আমি আঢ়ৈ লাখ ভোটত জিকিম। আজি লিখি লওক আপোনালোকে, গৌৰৱ গগৈ ডাঙৰীয়া যোৰহাটত খেলক, মইতো ভাল পাম। তেওঁ হাৰিব, প্ৰাক্তন সাংসদ হ'ব। আঢ়ৈ লাখ ভোটৰ ব্যৱধানত আমি জিকিম, আমাৰ তপন গগৈ ডাঙৰীয়া জিকিব। আঢ়ৈ লাখ লিখি লওক আপোনালোকে, প্ৰাক্তন সাংসদ হৈ গ'লে মই ভালেই পাম গৌৰৱ গগৈ ডাঙৰীয়া। ইয়াত যিহেতু মৰিণীত অখিল গগৈৰ গৃহ সমষ্টি, তেওঁ কিন্তু ভিতৰে যুঁজা চলাই আছে, লাভ নাই নহয়। অখিল গগৈ ডাঙৰীয়া নিজৰ কেণ্ডিডেট আছে নেকি? অখিল গগৈ ডাঙৰীয়া কেণ্ডিডেট নাই। অখিল গগৈ ডাঙৰীয়া এই এলায়েন্সটোত সৰু পাৰ্টনাৰ, গতিকে তেখেতৰ ওপৰত কথা কৈ কি লাভ আছে? লোকসভা নিৰ্বাচনত আমি জিকিমেই, আমি বাৰটা মানত জিকিম, আৰু বিৰোধীয়ে খুব বেছি বিৰোধীয়ে দুটা মানত জিকিব পাৰে। ভূপেন বৰা ডাঙৰীয়াৰ কৰে নকৰে আমাৰ মতলব নাই, তেওঁলোকে কৰিলেও নকৰিলেও আমাৰ ওপৰত একো প্ৰভাৱ নপৰে, কাৰণ আমি ইতিমধ্যে ইলেকশ্যনত জিকিমেই। তেওঁলোকে এটা দুটা সমষ্টিত ক'ৰবাত জিকিবলৈ প্ৰয়াস এটা কৰিব, বাকী দেখোন কেণ্ডিডেটে নাই। যোৰহাটত কোন কেণ্ডিডেট হ'ব নাম শুনিছে নেকি এতিয়ালৈকে আপোনালোকে? ডিব্ৰুগড়ত কোন কেণ্ডিডেট হ'ব নাম শুনিছে নেকি? ডিব্ৰুগড়ত যিগৰাকী প্ৰাৰ্থীয়ে খেলিব বুলি ওলাইছিলে তেওঁ বুলি এতিয়া লখিমপুৰ যাব খোজে। তেজপুৰত কোন কেণ্ডিডেট শুনিছে নেকি আপোনালোকে? আপোনালোকে কাজিৰঙাত কোন কেণ্ডিডেট শুনিছে নেকি? গুৱাহাটীত কোন কেণ্ডিডেট শুনিছে নেকি? বৰপেটাত কোন কেণ্ডিডেট শুনিছে নেকি? বা আপোনালোকে শিলচৰত কোনোবা শুনিছে নেকি? ডিফুত কোনোবা শুনিছে নেকি? অঁ, তেওঁলোকে ক'ত লাগে? নগাঁৱৰ কাৰণে যুঁজ কৰি আছে, নগাঁৱৰ কাৰণে যুঁজ কৰি আছে। নগাঁৱত প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াকো লাগে, গৌৰৱ গগৈ ডাঙৰীয়াকো লাগে, আৰু তেওঁলোকৰ যুঁজ হৈ আছে ক'ত? টিকটৰ কাৰণে কৰিমগঞ্জত, কাৰণ তেওঁলোকে য'ত মুছলমান ৰাইজ থাকে তাত জিকিব বুলি ভাবে। কিন্তু মই নাভাবোঁ যে মুছলমান ৰাইজে তেওঁলোকে এবাৰ ভোট দিব, কাৰণ তেওঁলোকক নিদিয়ে কিয়? তেওঁলোকে ৰাইজৰ কাৰণে কোনো কাম নকৰিলে, ৰাইজক অকল মিছা কথা ক'লে, ৰাইজক অপশাসন দিলে, গতিকে আমি এতিয়া আৰু চিন্তা নকৰাকৈ জিকিব পৰা ব্যৱস্থা হ'ল। তিনি গগৈ, এইটো ক'ত সাম্প্ৰদায়িক কথা বতৰা আছে কওকচোন? এইবিলাক সাম্প্ৰদায়িক কথা বতৰা। তিনি গগৈৰ নামত লগত দেখোন এজন বৰগোহাঁয়ো নাই, বুঢ়াগোহাঁয়ো নাই। গতিকে সাম্প্ৰদায়িক ধ্যান ধাৰণাৰে অসমত কোনো ৰাজনীতি কৰিব নোৱাৰে। আমি আঢ়ৈ লাখ ভোটত জিকিম। আজি লিখি লওক আপোনালোকে, গৌৰৱ গগৈ ডাঙৰীয়া যোৰহাটত খেলক, মইতো ভাল পাম। তেওঁ হাৰিব, প্ৰাক্তন সাংসদ হ'ব। আঢ়ৈ লাখ ভোটৰ ব্যৱধানত আমি জিকিম, আমাৰ তপন গগৈ ডাঙৰীয়া জিকিব। আঢ়ৈ লাখ লিখি লওক আপোনালোকে, প্ৰাক্তন সাংসদ হৈ গ'লে মই ভালেই পাম গৌৰৱ গগৈ ডাঙৰীয়া। ইয়াত যিহেতু মৰিণীত অখিল গগৈৰ গৃহ সমষ্টি, তেওঁ কিন্তু ভিতৰে যুঁজা চলাই আছে, লাভ নাই নহয়। অখিল গগৈ ডাঙৰীয়া নিজৰ কেণ্ডিডেট আছে নেকি? অখিল গগৈ ডাঙৰীয়া কেণ্ডিডেট নাই। অখিল গগৈ ডাঙৰীয়া এই এলায়েন্সটোত সৰু পাৰ্টনাৰ, গতিকে তেখেতৰ ওপৰত কথা কৈ কি লাভ আছে?